वेलकम टू रॉय इंग्लिश लर्निंग एकेडमी। मैं आज सेन्टेन्सर ऊपर एक वीडियो प्रस्तुत कर जी वीडियो खुब गुरुत्वपूर्ण हम कारण परवर्त समय जी नेरेशन शिकिम वॉइस शिकिम तैयार खुब प्रयोजन हम तो सबे वीडियो भल्स तो सेन्टेन्स सेन्टेन्स मानने कि वाक्य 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 कह बोले एटतको बेसि शब्द लगे सम्पूर्ण अर्थ प्रकाश कर वाक्य बोले वाक्य तैयार कब जैसे कि एटतको बेसि शब्द लगे सम्पूर्ण अर्थ प्रकाश करब वाक्य एग्जाम्पल एग्जाम्पल दिया रीना इज ए ब्यूटिफुल गार्ल रीना शब्द इज एट शब्द एट शब्द ब्यूटिफुल शब्द और गार्ल एट शब्द एक कटाम शब्द एक सम्पूर्ण अर्थ प्रकाश करे रीना इज ए ब्यूटिफुल गार्ल रीना एजनी कि धुनिया छी तो एटतको बेसि शब्द एटतको बेसि शब्द एक सम्पूर्ण अर्थ प्रकाश करेन्टेन्स हम जदे मदे एट मानने कईटाम शब्द एक व्यवहार कर अर्थ प्रकाश नक सेन्टेन्स धरा हम इतना आम अर्थ व उद्देश्य अनुसरी सेन्टेन्सक पाँच भाग भाग कर भाग क्या जानी लग इपर सेन्टेन्सक आको मानने गठन अनुसरी सेन्टेन्सक आको ता भाग भाग कर सीम्पल कम्प्लेक्स और कम्पाउंड यह तीन पीछे भिडिओते मानने आलोचना करम आज आलोचना लम आज शिक्ष लम जो उद्देश्य अनुसरी सेन्टेन्सक कई भाग भाग कर उद्देश्य अर्थ अनुसरी सेन्टेन्सक कई भाग भाग कर पाँच भाग भाग कर प्रथम एसर्टिव डिक्लेरेटिव और स्टेटमेंट एसर्टिव सेंटेंस डिक्लेरेटिव सेंटेंस और स्टेटमेंट प्रथम तो की बोली कहा है एसर्टिव सेंटेंस डिक्लेरेटिव सेंटेंस और स्टेटमेंट मैंने सेंटेंसटक एसर्टिव सेंटेंस भी क्या है डिक्लेरेटिव सेंटेंस भी क्या है स्टेटमेंट भी क्या है तो इतना जानी लो जो एसर्टिव सेंटेंस डिक्लेरेटिव सेंटेंस और स्टेटमेंट की तो डेफिनेशन दिया से जीबोर सेंटेंस ए कोनो वस्तु व्यक्ति घटना आदि वर्णना करे ताके एसर्टिव डिक्लेरेटिव बा स्टेटमेंट बोले तो जीबोर सेंटेंस ए कोनो वस्तु व्यक्ति घटना आर वर्णना दिए हेबो सेंटेंसक आमी कोन सेंटेंस बुली कम डिक्लेरेटिव सेंटेंस नाइबे एसर्टिव सेंटेंस नाइबे स्टेटमेंट बुली कम जेनेका फार्ष्ट एग्जाम्पल ले गई कि हि कम्स हियर एवरी मर्निंग प्रतिदिन रातिपुवा इयालै आहे तो इयात कि हिर वर्णना दिया हैछे तार पिछते द्वितीय सेन्टेन्स तो कि दिस पेन राइट्स वेल द्वितीय सेन्टेन्स तो कलम तो वर्णना दिया हैछे जे कलम तो भाल लिखे तार पिछते नेक्स्ट सेन्टेन्स ले गई सेन्टेन्सर भाग ले गई नेक्स्ट सेन्टेन्सर भाग हल इंट्रोगेटिव सेंटेंस इंट्रोगेटिव सेंटेंस काक बोले इंट्रोगेटिव सेंटेंस काक बोले आमी जानी लम इंट्रोगेटिव सेंटेंस होल जे जी सेंटेंस जे प्रश्न खदा बुझाए जी सेंटेंस की बुझाबो प्रश्न खदा बुझाबो ताके की बुली को है इंट्रोगेटिव सेंटेंस बुली को है जी सेंटेंस की बुझाबो प्रश्न करा प्रश्न खदा बुझाबो ताके इंट्रोगेटिव सेंटेंस बुली को है जेने कुआ हेव यू फाउंड द पेन तुम कलम तो विचारी पालाने तार पास नेक्स्ट एग्जाम्पल दिया ह्वाट इज योर नेम तुम्हार नाम कि सेन्टेन्स कि बुझे प्रश्न करें दूटा कि सेन्टेंस प्रश्न मैं प्रश्नबोधक वाक्य इंट्रोगेटिव सेन्टेंस और एक कथा मन में रखी जो इंट्रोगेटिव सेन्टेन्सर शेष कि चिन्ह थके प्रश्नबोधक चिन्ह थके इंट्रोगेटिव यू सेन्टेन्सर शेष कि आज प्रश्नबोधक चिन्ह आसो सेन्टेन्सर शेष कि आज प्रश्नबोधक चिन्ह आस इंट्रोगेटिव सेन्टेन्स हमें कि हम लगे प्रश्नबोधक चिन्ह शेष तार पता नेक्स्ट भाग तो ले गई नेक्स्ट भाग तो हल नेक्स्ट भाग तो हल इम्पारेटिव सेंटेंस इम्पारेटिव नेक्स्ट भाग तो हल इम्पारेटिव सेंटेंस इतना जानी लग इम्पारेटिव सेंटेंस काक बोले इम्पारेटिव सेंटेंस काक बोले जी वाक्य आदेश अनुरोध उपदेश निषेध प्रस्ताव आदि बुझाए तक इम्पारेटिव सेंटेंस बोले जी वाक्य की बुझा आदेश बुझा अनुरोध बुझा उपदेश बुझा निषेध बुझा प्रस्ताव बुझा तक कि क्या हम इम्पारेटिव सेंटेंस क्या हम जेने फार्ष्ट एग्जाम्पल दिया शट द डोर बंद कर आदेश कर
তাৰ পিছত পিছৰ এক্সাম্পল দিয়া আছে যে প্লিজ গিভ এ পেন, প্লিজ গিভ এ পেন, অনুগ্রহ কৰি এটা, অনুগ্রহ কৰি এটা কলম দিয়া। তাৰ পিছৰ এক্সাম্পল দিয়া আছে অলৱেজ স্পিক দা ট্রুথ, সদায় সঁচা কথা কবা। তো প্রথমত কি আদেশ বুঝিছে, তাৰ পিছতো অনুরোধ বুঝিছে, তাৰ পিছতো কি বুঝিছে উপদেশ বুঝিছে, তাৰপিছতো কি বুজিছে ডোণ্ট মেক এ নয়েজ, হাই হুৰুমি নকৰিবা, নিষেধ বুজিছে। তাৰপিছত পিছতো কি বুজিছে লেট আছ হা প্লে নাও, বোলা আমি খেলোঁ, বোলা আমি এতিয়া খেলোঁ, এইটো কি প্ৰস্তাৱ বুজিছে। তো যি চেণ্টেঞ্চত আদেশ, অনুৰোধ, উপদেশ, নিষেধ, প্ৰস্তাৱ আদি আদি বুজায় তাকে কি বুলি কোৱা হয়, ইম্পাৰেটিভ চেণ্টেঞ্চ বুলি কোৱা হয়। তাৰপিছতে নেক্সট পিছৰ ভাগটোলৈ আহিছোঁ, আছে অপটেটিভ চেণ্টেঞ্চ। অপটেটিভ চেণ্টেঞ্চ, অপটেটিভ চেণ্টেঞ্চ কাক বোলে, যিবোৰ বাক্যই ইচ্ছা, কামনা বা আকাংক্ষা, তাৰপিছতে প্ৰাৰ্থনা, আশীৰ্বাদ, অভিশাপ আদিক বুজায় তাক অপটেটিভ চেণ্টেঞ্চ বোলে। তো যিবোৰ বাক্য কি বুজাব, ইচ্ছা বুজাব, তাৰপিছত কামনা বুজাব, আকাংক্ষা বুজাব, প্ৰাৰ্থনা বুজাব, আশীৰ্বাদ বুজাব, তাৰপিছত অভিশাপ বুজাব, এইবোৰ বাক্য কোন চেণ্টেঞ্চ বুলি ক'ম, অপটেটিভ চেণ্টেঞ্চ বুলি ক'ম। আৰু অপটেটিভ চেণ্টেঞ্চবোৰ সাধাৰণতে কি দি আৰম্ভ কৰা থাকে, মে দি কিন্তু আৰম্ভ কৰা থাকে, অপটেটিভ চেণ্টেঞ্চবোৰ মে দি আৰম্ভ কৰা থাকে। যেনেকুৱা ফাৰ্ষ্ট এক্সাম্পল লৈছোঁ কি আছে, মে বি, মে ইউ বি হেপ্পী, মানে তুমি কি হোৱা, সুখী হোৱা, এইটো কি বুজিছে, এইটোত কি ইচ্ছা বা কামনা কৰা বুজিছে। তাৰপিছত ছেকেণ্ড এক্সাম্পলটোত আছে মে ইউ ছাকচিড হা দ্য বিজনেছ, তুমি তোমাৰ ব্যৱসায়, তুমি ব্যৱসায়টোত কি হোৱা, সফল হোৱা, এইটো কি আশীৰ্বাদ দিয়া বুজিছে। তাৰপিছত মে গড হা ব্লেছ ইউ, ঈশ্বৰে তোমাৰ মংগল কৰক, ঈশ্বৰে তোমাৰ মংগল কৰক, এইটোও কি বুজিছে, আশীৰ্বাদ দিয়া বুজিছে। তাৰপিছতে কি আছে, মে গড হা পানিছে হিম, ঈশ্বৰে তেওঁক শাস্তি দিয়ক, এইটো কি অভিশাপ দিয়া বুজিছে। তো যিবোৰ চেণ্টেঞ্চে কি বুজাব, ইচ্ছা, কামনা, আকাংক্ষা, প্ৰাৰ্থনা, তাৰপিছত আশীৰ্বাদ, অভিশাপ আদি বুজাব, সেইবোৰে কোন চেণ্টেঞ্চ, অপটেটিভ চেণ্টেঞ্চ। তাৰপিছত আমি লাষ্ট ভাগটো লৈ গৈছোঁ, লাষ্ট ভাগটো হ'ল এক্সক্লামেটৰী চেণ্টেঞ্চ, এক্সক্লামেটৰী চেণ্টেঞ্চ, লাষ্ট ভাগটো হ'ল এক্সক্লামেটৰী চেণ্টেঞ্চ। তো এক্সক্লামেটৰী চেণ্টেঞ্চ, এক্সক্লামেটৰী চেণ্টেঞ্চ কোনবোৰ, যিবোৰ বাক্যই কি বুজাব, আনন্দ বুজাব, দুখ বুজাব, আশ্চৰ্য বুজাব, উল্লাস বুজাব, তাৰপিছত আৱেগ বুজাব, অনুভূতি বুজাব, এনেধৰণৰ বাক্যই, বাক্যকে কি বুলি ক'ম, এক্সক্লামেটৰী চেণ্টেঞ্চ বুলি ক'ম, এক্সক্লামেটৰী চেণ্টেঞ্চ বুলি ক'ম। তেন্তে আমি এক্সক্লামেটৰী চেণ্টেঞ্চত কি পালোঁ, এক্সক্লামেটৰী চেণ্টেঞ্চে কি বুজাব, আনন্দ বুজাব, দুখ বুজাব, আশ্চৰ্য বুজাব, উল্লাস বুজাব, আৱেগ বুজাব আৰু অনুভূতি বুজাব। যেনেকুৱা আৰু এটা কথা মনত ৰাখিবলগীয়া আছে, এক্সক্লামেটৰী চেণ্টেঞ্চত কিছুমান এক্সক্লামেটৰী কিছুমান ৱৰ্ড আছে, ৱৰ্ড আছে, সেইবিলাক যদি কোনো বাক্য থাকে তেন্তে সেই বাক্য মানে সেই ৱৰ্ডবোৰৰ পিছত ভাববোধক চিন বহে, সেনেকুৱা এইটো ভাববোধক চিন, ভাববোধক চিন বহিব যদি কি এক্সক্লামেটৰী এক্সক্লেমশ্যন ৱৰ্ড বা এক্সক্লামেটৰী মানে ভাববোধক শব্দ, ভাববোধক শব্দ যদি থাকে, ভাববোধক শব্দ যদি থাকে কোনো বাক্য তেন্তে ভাববোধক শব্দৰ পিছত সেই ভাববোধক চিনটো বহিব। আৰু যদি ভাববোধক মানে শব্দ নাথাকে কিন্তু অৰ্থটো কি বুজিছে, মানে কিবা এটা আনন্দ, দুখ, আশ্চৰ্য, উল্লাস, আৱেগ, অনুভূতি বুজিছে, তেতিয়া বাক্যটোৰ শেষত কি ভাববোধক চিন বহিব। ফাৰ্ষ্ট এক্সাম্পলটো লৈ গৈছোঁ, ফাৰ্ষ্ট এক্সাম্পলত দিয়া আছে হুৰা উই হাফ অন দ্য মেহেজ, হুৰা উই হাফ অন দ্য মেহেজ, ইয়াত কি আনন্দ বুজিছে বা উল্লাস বুজিছে, হুৰা আমি হুৰা মানে আনন্দত আমি এই শব্দটো উচ্চাৰণ কৰোঁ, হুৰা উই হাফ অন দ্য মেহেজ। তো হুৰা শব্দটো কি এটা মানে ভাববোধক শব্দ, সেইকাৰণে তাৰ পিছত কি বহিছে, ভাববোধক চিন বহিছে, আৰু লাষ্টত কি বহিব, লাষ্টত ফুল ষ্টপ, এনেধৰণৰ বাক্যত যদি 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 মাজত ভাববোধক শব্দ থাকে বা প্ৰথমতে ভাববোধক শব্দ থাকে তেন্তে ভাববোধক শব্দৰ পিছত ভাববোধক চিন ব্যৱহাৰ কৰিব লাগিব। তাৰপিছত ভাববোধক চিন ব্যৱহাৰ কৰাৰ পিছত লাষ্টত কি দিব লাগিব, ফুল ষ্টপ দিব লাগিব। তাৰপিছত কি আছে, এলাজ দ্য মেন ইজ নো মোৰ, হাই মানুহজন আৰু নাই, এইটো কি বুজিছে, দুখ বুজিছে, এইটো কি এলাজ মানে কি বুজিছে, হাই। তো এইটো ভাববোধক শব্দ, সেইকাৰণে ভাববোধক শব্দ পিছত কি বুজিছে, ভাববোধক ভাববোধক চিন বুজিছে, আৰু লাষ্টত কি ফুল ষ্টপ বুজিছে। তাৰপিছতে থাৰ্ড এক্সাম্পলটো দিয়া আছে হাউ বিউটিফুল দ্য বাৰ্ড ইজ, চৰাইটো যি কিমান ধুনীয়া, চৰাইটো যি কিমান ধুনীয়া, ইয়াত কি এইটো কি বুজিছে, ভাব বুজিছে, কিন্তু ইয়াত কি ভাববোধক শব্দ নাই, সেইকাৰণে কি লাষ্টত কি ভাববোধক চিন ব্যৱহাৰ কৰাইছে। তাৰপিছত লাষ্ট এক্সাম্পলটো হোৱাট এ ফুল আই এম,
মই যে কিমান বুৰ্বক বা মই যে কিমান বোকা, এইটো কি বুজিছে, এইটো আবেগ বুজিছে। তো ইয়াতো ভাববোধক শব্দ নাই মাজত, সেইকাৰণে কি লাষ্টত ভাববোধক চিন বুজিছে। তো আশা ৰাখিছোঁ সকলোৱে এই ভিডিঅ'টো কম বেছি পৰিমাণে বুজি পাইছে আৰু বুজাৰ বাবে চেষ্টা কৰিব, কাৰণ এই চেণ্টেঞ্চৰ এই পাঁচটা ভাগ অৰ্থ অনুসৰি যে চেণ্টেঞ্চক পাঁচটা ভাগত ভাগ কৰাইছে খুবেই গুৰুত্বপূৰ্ণ, পিছত মানে কামত দিব যেতিয়া আমি নেৰেশ্যন কৰিম, ভইচ কৰিম বা চেণ্টেঞ্চ কৰিম, তেতিয়া আমাক কি বৰ কামত দিব। তো আশা ৰাখিছোঁ সবেই কম বেছি পৰিমাণে ভিডিঅ'টো বুজি পাইছে, যদি ভিডিঅ'টোত অলপ উপকৃত হোৱা যেন লাগে, ভিডিঅ'টো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে মই পৰৱৰ্তী ভিডিঅ' আপলোড কৰাৰ লগে লগে সোনকালে ন'টিফিকেশ্যনটো পাই যায়, আৰু লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। তো পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ আশংকাৰে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।